চেনেল। আজি আমি ব্লাউজত হুক কেনেকৈ লগাব পাৰে সহজ উপায়েৰে আমি আজি শিকিম। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি ব্লাউজটো লৈছোঁ। ব্লাউজটো লৈ এইফালে এনেকৈ আমি জাপ কৰি ল'ম। এনেকৈ আমি চিন দিলে আমাৰ হুকটো লগোৱাত সুবিধা হয়। আমাৰ গেপটো মানে হুকৰ মাজৰ মানে দূৰত্বটো গোটেইকেইটা আমি মিলোৱাত মানে সহজ হয়। তো সেইকাৰণে মই চিনটো দি লৈছোঁ। এতিয়া আমি য'ত য'ত চিনটো দিছোঁ তাতে বনাই যাম। এতিয়া হুক বনাবলৈ মই দেখিছে নহয়, এনেকৈ মই 8ডাল সূতা লৈছোঁ। আপোনালোকে অলপ কমায়ো ল'ব পাৰে। এনেকৈ প্ৰথমতে গাঁঠি এটা দি ল'ম। প্ৰথমতে গাঁঠি এটা দি লৈছোঁ সৰুকৈ। এনেকৈ সৰুকৈ প্ৰথমতে গাঁঠি এটা দি লৈছোঁ। এতিয়া য'ত মই চিন দিছিলোঁ তলৰ ফালেৰে মই দুবাৰ চিলাই লৈছোঁ। এতিয়া বেজিটো এনেকৈ ওলোটা ফালৰ পৰা এই চিলাইৰ মাজেৰে এনেকৈ সোমাই এনেকৈ ওলাই দিম। এতিয়া এনেকৈ আমি ইয়ালৈকে মূৰলৈকে এইটো প্ৰচেছতে কৰি যাম।